হয় ৰাজ্যত এতিয়া ভোগালী কাদৰাৰ ব্যাপক প্ৰস্তুতি, যাৰ বাবে এই মুহূৰ্তত মই উপস্থিত আছোঁ কাজিৰঙাৰ ড্ৰিঙত। ড্ৰিঙৰ এখন আচলতে বাসগৃহত উপস্থিত হৈছোঁ আৰু যিখন বাসগৃহত এই মুহূৰ্তত ঢেঁকীৰ আচলতে গুমগুমনিৰ শব্দ শুনিবলৈ পোৱা গৈছে আৰু জীয়াৰী বোৱাৰীসকলৰ মুখত আচলতে বিহুগীত শুনিবলৈ পোৱা গৈছে। আমি তাৰ দৃশ্যটো অকণমান দেখুৱাব যত্ন কৰিম, সুধিত ৰাজু আছে দেখুৱাব। আমি ক্ৰমান্বয়ে আচলতে তেওঁলোকৰ মাজলৈ সোমাই যাবলৈ যত্ন কৰিম, কিদৰে তেওঁলোকে ভোগালী কাদৰাৰ প্ৰস্তুতি চলাইছে আৰু সমান্তৰালভাৱে আচলতে বিহু নাম জুৰিছে। আমি বিহু নামৰ মাজৰে সোমাই যাবলৈ যত্ন কৰিম। আজি বিহু বিহু মইনা রে, কালি বিহু বিহু মইনা রে, আমার বিহু কাপড় মইনা রে নাই মইনা রে, আমাক ধুনিয়া মইনা রে, নাগিনী ছোৱালী মইনা রে, মইনা রে ডফলা পথাৰত, ডফলা পাহাৰত পায়। নিশ্চয়কৈ যিহেতু বিহু আহি পালেহি, পদূলি মুখত বিহু আৰু দেখিবলৈ পোৱা গৈছে যে আপোনালোকে একপৰা প্ৰস্তুতি চলাইছে, বৰ্তমান কি কি কৰি থকা হৈছে? কি কি মানে এতিয়া আপোনাৰ ধৰক লাড়ু বনাই আছে, নাৰিকলৰ লাড়ু, তাৰপিছত আপোনাৰ মিঠৈ, তাৰপৰা পিঠা, তাৰপিছত আকৌ এয়া পিঠাগুড়ি খুন্দি আছে, তাৰপৰা ধূপ পিঠা বনাইছে এগৰাকীয়ে সকলোৱে মিলি পেলাই। ঢেঁকী দি থকা হৈছে, দুগৰাকী মহিলা আছে, আমি দেখুৱাব যত্ন কৰিছোঁ ঢেঁকী দি থকা হৈছে। যিহেতু আৰু কেইটামান দিন বিহু আহি পাবহি, কিদৰে প্ৰস্তুতি চলিছে? আমি এতিয়া পিঠাগুড়ি খুন্দি আছোঁ, বৰা চাউলৰ, বৰা চাউলৰ আমাৰ প্ৰস্তুতি ভালেই চলি আছে। চবে মিলি পিঠাগুড়ি খুন্দিছোঁ, পিঠা পুৰিছোঁ, লাচকৰা বনাইছোঁ, তিলৰ লাড়ু বনাইছোঁ, ভালেই চলিছোঁ। নিশ্চয়কৈ মই যেতিয়া এই মুহূৰ্তত আহি উপস্থিত হৈছিলোঁ, মই ঢেঁকীৰ গুমগুমনিৰ যি শব্দ আচলতে আগৰ পৰাই শুনিবলৈ পাইছিলোঁ আৰু এই মুহূৰ্তত আমি দেখুৱাবলৈ যত্ন কৰিম এন কে টিভিৰ দৰ্শকসকলক ঢেঁকীৰ গুমগুমনি। কাজিৰঙাৰ পৰা এই মুহূৰ্তত ঢেঁকীৰ গুমগুমনিৰ শব্দ শুনিবলৈ পোৱা গৈছে আৰু এনেদৰে আচলতে বোৱাৰীসকলে এক প্ৰকাৰ ব্যস্ত হৈ ব্যস্ত আচলতে দেখিবলৈ পোৱা গৈছে আৰু সমান্তৰালভাৱে আমি তেওঁলোকৰ সৈতে কথা পাতিবলৈ যত্ন কৰিম। এই মুহূৰ্তত পিঠা আচলতে বনাই থকা হৈছে, এয়া চাগে নাৰিকল দিয়া পিঠা, নাৰিকল দিয়া, নাৰিকলৰ চেনি দিছোঁ, হয়, বৰা চাউলৰ পিঠা, বৰা চাউলৰ পিঠা। কেতিয়াৰ পৰা বনাই থকা হৈছে? কালিৰ পৰা বনাই আছোঁ, কালিৰ পৰা বনাই আছোঁ। কিমানমান পিঠা ইতিমধ্যে বনাই হৈছে? বনালোঁ, পাঁচশমান বনালোঁ, পাঁচশমান বনাইছে, পাঁচশমান বনালোঁ আৰু এতিয়াও আৰু ইয়াৰ বেছি নাই আৰু বনাবলৈ। হয়, আৰু যিহেতু বিহুত আচলতে সকলোৱে পৰিয়ালৰ সৈতে এসাঁজ খাব লাগিব, অঁ প্ৰস্তুতি চলাই থকা হৈছে আৰু উৰুকা দিনা খাব লাগিব। আলহী আহিবনে? আলহী আহিব আকৌ, আলহী বিহু দিনা আহিব আৰু, ভণ্টিহঁত আহিব, বিশেষকৈ নিজৰ লগতে যি আত্মীয় যিসকল আহিব তেওঁলোকৰ বাবে বিশেষকৈ প্ৰস্তুতি চলি থকা প্ৰস্তুতি চলাই থকা হৈছে, সিহঁতি আহিব আৰু লগে ভাগে খাম। কেনেকুৱা হৈছে প্ৰস্তুতি? প্ৰস্তুতি মোৰ এসপ্তাহমানৰ আগৰ পৰাই চলি আছে, তাৰপৰা এয়া কালি এসপ্তাহমান আগৰ পৰা মানে মই মিঠৈ বনাইছোঁ, এনেকৈ লস্কৰা চস্কৰাবিলাক বনাইছোঁ, তাৰপৰা এনেকৈ ওচৰৰ এনেকৈ মানুহখিনি আহিছে, কি কয় চাউল নাই চাউল আনিছে, তিল নাই তিল আনিছে, গুড় নাই গুড় আনিছে, এনেকৈ চবেই লাগি ভাগি সিহঁতি সিহঁতি ভাগে কৰিছে, মই মোৰ ভাগে কৰি আছোঁ, তাৰপৰা এনেকৈ হৈ আছে আৰু। যিহেতু বিহু বুলি ক'লে আচলতে আমাৰ আত্মীয় স্বজনসকলো আহি উপস্থিত হয় বা বিভিন্ন আলহী আহি উপস্থিত হয়হি, তেওঁলোকৰ বাবে যিহেতু যথেষ্ট প্ৰচেষ্টা চলাবলগীয়া হয়। যি যোৱা আহিব নে এইবাৰ? আহিব আহিব, যি যোৱা আহিব, সিহঁতি 13 তাৰিখে আহিব, 13 তাৰিখে আহি সিহঁতি ইয়াতে মেজি খাম বুলি আহিব এবাৰ। আমি অকণমান ব্যস্ততা দেখিবলৈ যত্ন কৰিছোঁ আৰু সমান্তৰালভাৱে এভাগে আমি বিহু শুনিম। অকণমান যদি সময় দিয়ে, আমি আচলতে যিহেতু ভোগৰ উৎসৱ ভোগালী আৰু ৰাজ্যত যিহেতু এক প্ৰকাৰ ব্যাপক আচলতে প্ৰস্তুতি এই মুহূৰ্তত চলি থকা দেখিবলৈ পোৱা গৈছে, তাৰ মাজতে যদি এফাকি বিহু নুশুনো তেনেহ'লে যেন এই ভোগৰ উৎসৱটো দেখিবলৈ পোৱা গৈছে আধৰুৱা হৈ থাকিব। সেয়ে আচলতে আমি গাঁৱৰ যিসকল মহিলাসকল আছে তেওঁলোকক আমি অকণমান অনুৰোধ জনাইছোঁ, অকণমান উঠি আহিব আৰু এতিয়া আমি এফাকি বিহু শুনিম, যিহেতু আমি আহি আপোনালোকৰ মাজত আহি উপস্থিত হৈছোঁ, সকলোৰ ব্যস্ততা, তাৰ মাজত আমি এফাকি আচলতে বিহু শুনিম। বিহুৰে বিৰিণা পাতে সমনীয়া, অ বিহুৰে বিৰি নাই পাত, বিহু থাকে মানে বিহুকে বিনা বাত, ঐ বিহু গলে বিনা বাত, মাঘৰ বিহু আহিল মইনা, মাঘৰ বিহু আহিল, মাজি জুয়ো জ্বলিল মইনা, মেজি জুয়ো জ্বলিল, মাঘৰ বিহু আহিল মইনা, মাঘৰ বিহু আহিল, মাঘৰ বিহু আহিল মইনা, মাঘৰ বিহু আহিল, মেজি জুয়ো জ্বলিল মইনা, মেজি জুয়ো জ্বলিল,
গাঁৱে ভূঞে সকলোতে মাঘৰ বিহু আহিল মইনা মাঘৰ বিহু আহিল ৰৈ ৰৈ ৰতি মইনামতি তোমালোকৰ ঘৰলৈ ৰৈ ৰৈ ৰতি মইনামতি সদায় যাব পাৰোঁ মই ৰৈ ৰৈ ৰতি মইনামতি যদি দিয়া মৰমৰ যদি দিয়া মৰমৰ মাত ৰৈ ৰতি মইনামতি তোমালোকৰ ঘৰলৈ ৰৈ ৰৈ ৰতি মইনামতি মই নোযোৱা দেখিলে ৰৈ ৰৈ ৰতি মইনামতি মোৰে নুগালে মোৰে দিয়ে নুগালে মোৰে হাত